একদম সর্বনিম্ন প্রাইস ধর বহুতে বিচাৰে এটা লো বাজেটৰ গাড়ী লব কাৰণে কিমানৰ পৰা ষ্টাৰ্টিং আছে বৰ্তমান আমাৰ ষ্টাৰ্টিং 265 ওপৰ আছে 265 ওপৰ ষ্টাৰ্টিং তো আপোনাৰ 2015ৰ গাড়ী 2015 লাষ্টৰ গাড়ী হয় আপোনাৰ 120-130 মান কৰিলে ওলাই যাব 120-130 দিলে হৈ যাব ন হৈ যাব শু আছে আপোনাৰ টাচ স্ক্রিন আপোনাৰ এন্ড্রয়েড লাগি আছে এটো আপোনাৰ 2 লাখ মান দিলে ওলাই যাব 2 লাখ মান দিলে ওলাই যাব স্কর্পিও আপোনাৰ 2016 মডেল S4 প্লাস মডেলটো হয় 2.5 লাখ টকা ডাউন পেমেন্ট দিলে স্কর্পিও লৈ যাব পাৰিব নমস্কাৰ নিউজ মিৰৰ ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅলৈ মই ইফতিকাৰে স্বাগতম জনাইছোঁ তো আজি আমি আহি উপস্থিত হৈছোঁ আপোনালোকে দেখিবলৈ পাইছে আসাম মটৰছলৈ আপোনালোকসকলক যদি এটা ধৰক মিড ৰেঞ্জত এখন ভাল লাক্সাৰিয়াছ কাৰ লাগে তেন্তে আপোনালোক আহিব লাগে আসাম মটৰছলৈ ইয়াত আপোনালোকে ভাল ভাল লাক্সাৰিয়াছ টাইপৰ ভাল ভাল দামী গাড়ী এটা ধুনীয়া বাজেটত এটা কম দামত ক'ব পৰা যায় এখন ভাল গাড়ী আপুনি লৈ যাব পাৰে তাৰ বাবে আপুনি কৰিব কি লাগিব যে আহিব লাগিব আসাম মটৰছলৈ স্ক্ৰীণত দিয়া নম্বৰত আপুনি কল কৰিব পাৰে আমাৰ ভিডিঅ' চাই যদি কিবা গাড়ী পচন্দ হয় আপুনি সম্পূৰ্ণ বিৱৰণ সবিশেষ আপুনি ফোন নাম্বাৰত ফোন কৰি জানিব পাৰে তো আৰু বেছি সময় পলম নকৰি আমি ভিতৰলৈ যাওঁ ভিতৰত যোৱাৰ আগতে আমি কথা পাতোঁ যে ইয়াতে আপোনাৰ এক্সেঞ্জ হ'বনে নাই ফাইনেন্স হ'বনে নাই আৰু কাগজ পাতিৰ ট্ৰান্সফাৰ লৈ পেলাই কেনেকুৱা কি হয় আমি সকলো বিৱৰণ দাদাৰ পৰা জানিম যদি আমাৰ ভিডিঅ'টো চাই আপোনালোকৰ কিবা এখন গাড়ী পচন্দ হয় তেন্তে আপুনি গাড়ীখন লোৱাৰ আগতে আমাৰ চেনেলটোৰ নাম ক'ব যে আমি আমুক চেনেলটো চাই পেলাই আপোনালোকক ইয়াত আহিছোঁ তেন্তে আপোনাক এটা ভাল পৰিমাণৰ ডিস্কাউণ্ট দিয়া হ'ব ইয়াৰ লগতে 3 দিন বা 2 দিনৰ ভিতৰত এটা অফাৰ চলি আছে 2 দিনৰ পিছত শেষ হৈ যাব আপুনি যদি ভিডিঅ'টো চাই আছে 2-3 দিনৰ ভিতৰত আপুনি আহক ইয়ালৈ গাড়ী কিনক লগতে আপুনি ফ্ৰিজো গিফ্ট পাব তেন্তে আৰু বেছি সময় পলম নকৰি ভিতৰত যাওঁ এখন এখনকৈ গাড়ী দেখুৱাওঁ আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো প্ৰথমে আমি দাদাৰ ওচৰলৈ যাওঁ দাদাৰ নামটো জনাওঁ প্ৰথমে আপোনাৰ নামটো জনাব মোৰ নামটো মুস্তাকিম খান হয় আপোনালোকৰ ডিলাৰৰ এড্ৰেছটো জনাই দিয়ক ডিলাৰ আপোনাৰ এইটো আপোনাৰ নগাঁও হৈবৰ গাঁও ডিং ৰোড বুলি কয় নিয়াৰ মেট্ৰ' হস্পিটেল মেট্ৰ' হস্পিটেলৰ কাষতে আছে আৰু ধৰক আপোনাৰ ডিলাৰত এক্সেঞ্জৰ সুবিধা আছে আছে এক্সেঞ্জ ৰিফাইনেন্স গোটেইখিনি ফিচাৰ সুবিধা পাই যাব আপুনি আমাৰ ইয়াত আৰু কিবা স্পেচিয়েল ডিস্কাউণ্ট বা অফাৰ কিবা আছে নেকি স্পেচিয়েল ডিস্কাউণ্ট অফাৰ তেনেকুৱাতো আমি জানুৱাৰীৰ কাৰণে এটা ফ্ৰিজৰ অফাৰ ৰাখিছিলোঁ 31ষ্টলৈকে এতিয়াতো আপোনাৰ 29 হ'লে 2-3 দিন আছে কাষ্টমাৰে যদি পাৰে আহি পেলাই লৈ যাব পাৰে মানে 2-3 দিনৰ ভিতৰত যদি আপোনালোক আহে তেন্তেহ'লে ফ্ৰিজৰ এটা অলৰেডি বহুত কাষ্টমাৰে নিছে ফ্ৰিজ নিছে অলৰেডি আপুনি আহক ভিউৱাৰ্ছক ক'ম যে আহক ডিলাৰত ভিজিট কৰক আৰু যদি আমাৰ চেনেলৰ থ্ৰুদি যদি আহে তেতিয়াহ'লে কিবা এটা হৈ যাব হয় হয় আমি নেগ'চিয়েশ্যন কৰি দিম যিমান পাৰোঁ ভিউৱাৰ্ছ ভিডিঅ' চাই পেলাই অহা কাষ্টমাৰক আমি যিমান পাৰোঁ ডিস্কাউণ্ট কৰি দিম স্পেচিয়েল ডিস্কাউণ্ট হয় আমি এতিয়া যোৱাৰ আগতে এটা কথা সোধোঁ ধৰক একদম সৰ্বনিম্ন প্ৰাইচ ধৰক বহুতে বিচাৰে এটা ল' বাজেটৰ গাড়ী ল'ব কাৰণে কিমানৰ পৰা ষ্টাৰ্টিং আছে বৰ্তমান আমাৰ ষ্টাৰ্টিং 265ৰ পৰা আছে 265ৰ পৰা ষ্টাৰ্টিং তেতিয়াহ'লে আৰু বেছি সময় পলম নকৰোঁ ভিতৰলৈ যাওঁ দাদাক দেখুৱাওঁ এখন এখনকৈ দাদাই আমাক গাড়ী দেখুৱাব আহক ভিতৰলৈ যাওঁ এইটো আপোনাৰ ডাটছন গ'ৰ পৰা ষ্টাৰ্ট কৰোঁ হয় এইটো আপোনাৰ 2015ৰ গাড়ী 2015ৰ 15 লাষ্টৰ গাড়ী হয় আপোনাৰ পেট্ৰল ভেৰিয়েণ্টৰ হয় এইখন আপোনাৰ ৰানিং কিমান হৈছে ৰানিংটো আপোনাৰ 42,000 হৈছে 42,000 আস্কিং প্ৰাইচ কিমান ৰাখিছে আস্কিং আমাৰ 275 আছে 275 যদি এখন কাৰোবাক ধৰক EMI-ত ল'বলগীয়া হয় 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 পাই যাব হয় হয় EMI দিব লাগিব এইটোত আপোনাৰ 120-130 মান কৰিলে ওলাই যাব 120-130 দিলে হৈ যাব ন হৈ যাব হৈ যাব ঠিক আছে কালার একদম অরিজিনাল পেইন্টার আছে অরিজিনাল পেইন্ট চারিটা টায়ার আপনার নতুন হয়ে আছে 42,000 জেনুইন চলা আছে ফার্স্ট ওনার গাড়ি জাস্ট তেল ভরাব লাগে আর চলাব লাগে তার উপরেও এক মাহর টেস্ট ড্রাইভ আমার ফল পাই যাব ইঞ্জিন গিয়ারবক্সর গ্যারান্টি থাকিব কোনো ধরনের হেৰি প্রবলেম নাই আপনি জাস্ট তেল ভরাব আর চলাব নেক্সট আপনার মহিন্দ্রা KUV100 দেখাব পারে এটো আপোনাৰ KUV100 পেট্রোল ভেৰিয়েণ্টৰ হয় নিউ মডেলটো NXT মডেল এইটো 2018ৰ মডেল 2018 এইটো কেট একদম ফাৰ্ষ্ট টপ মডেল হয় টপ মডেল ইয়াত আপুনি ডায়মণ্ড কাট এলো হুইল পাব এয়াৰবেগ ABS পাব বেক ৱাইপাৰ পাব হিটাৰ গ্লাছ পাব টাচ স্ক্ৰীণ পাব আস্কিংটো আছে আপোনাৰ 495 আস্কিং প্ৰাইচ আছে কাষ্টমাৰ আহিলে কিবা এটা নেগ'চিয়েশ্যন হৈ যাব আৰু যদি এখন EMI-ত ল'বলগীয়া হয় এইটো EMI ল'ব হ'লে আপুনি 1.5 লাখমান ডাউন পে'মেণ্ট দিয়ক বাকিখিনি আমি রিফাইনেন্স করে দিই কারণ আমার কমেন্টত মানে কমেন্ট করে সুদে হয় যে ধর যখন গাড়ি দেখালো সেই গাড়িখনের EMI প্রাইস তো সুদে হয় তো এখানে প্রতিখন গাড়ির লগত মানে EMI কষ্ট খুলি দিয়েছে কিছুমান ভিউয়ার্সৰ ভিডিঅ'ত পাজল আছে নাম্বাৰ ডিছপ্লে কৰা থাকিব আপুনি ফোন কৰিব পাৰে যিকোনো মুহূৰ্তত কোনো ধৰণৰ অফিচ টাইম নাই যিকোনো মুহূৰ্তত ফোন কৰিব পাৰে মই ৰিচিভ কৰি মই কথা পাতি আপোনাক বুজাই দিম গোটেইখিনি হয় আমাৰ ছেকেণ্ড গাড়ীখন দেখো নেক্সট আপোনাৰ এইটো Hyundai Creta দেখাব পাৰে এইটো আপোনাৰ ক্ৰেটা পেট্ৰল ভেৰিয়েণ্টৰ হয় 2017 মডেল ইয়াৰ ৰানিং হৈছে 62,000 আপোনাৰ 62,000 ফাৰ্ষ্ট অনাৰ কমপ্লিট অৰিজিনেল পেইণ্ট আছে ফাৰ্ষ্ট অনাৰ গাড়ী হয়
আপোনাৰ ৰিফাইনেন্স এখনতো এভেলেবল আছে, কাস্টমাৰে 2.5 লাখ যিমান পাৰে ডাউন পেমেণ্ট দিয়ক, বাকীখিনি আমি ৰিফাইনেন্স কৰাই দিম 4 বছৰলৈকে। ইয়াৰ আস্কিং আছে আপোনাৰ 745 আস্কিং আছে। কাষ্টমাৰ আহক, অন টেবুল আমি যিমান পাৰোঁ নেগচিয়েশ্যন কৰি দিম। নেক্সট আপুনি বিটাৰ ব্ৰেজা দেখাব পাৰে। ব্ৰেজা আপোনাৰ 2017 মডেল, এইটো ডিজেল ভেৰিয়েণ্টৰ ব্ৰেজা হয়, এল ডি আই অপশ্যনেল মডেলটো হয়। এইখনৰ আপোনাৰ ৰানিংটো হৈছে 85,000 চলিছে। ফাৰ্ষ্ট অনাৰ গাড়ী হয়, ইয়াতো ফিচাৰ্ছ গোটেইখিনি আছে আপোনাৰ, এ বি এছ, এয়াৰবেগ, কোম্পানী ফিটেড, ব্লুটুথ মিউজিক ছিষ্টেম, গোটেইখিনি ফিচাৰ্ছ পাই যাব। ৰিফাইনেন্স এভেইলেবল আছে, কোনোবা কাষ্টমাৰে 2 লাখ দিয়ক, আমি ৰিফাইনেন্সত ওলাই দিম। ইয়াৰ আস্কিং আছে আপোনাৰ 580 কমপ্লিট অৰিজিনেল পেন। আপোনালোকে আহিব লাগে, পচন্দ কৰি লৈ যাব লাগে। হয়, নেক্সট আছে আপোনাৰ ৰেনাল্ড ডাষ্টাৰ, আৰ এক্স এল মডেল, 2016 মডেল হয়, ডিজেল ভেৰিয়েণ্টৰ, এইটো 85 PS হয়। ইয়াৰ ৰানিংটো হৈছে আপোনাৰ 53,000। টায়াৰকেইটা চাব পাৰে, একদম ফ্ৰেছ হৈ আছে আপোনাৰ, টাচ স্ক্ৰীণ আপোনাৰ এণ্ড্ৰইড লাগি আছে। ইয়াত আপুনি বেক কেমেৰা চেমেৰা গোটেইখিনি পাই যাব। ইয়াৰ আস্কিং আছে আপোনাৰ 5,90,000 আমাৰ আস্কিং আছে, আমি যিমান পাৰোঁ অন টেবুল ডিস্কাউণ্ট কৰি দিম। আৰু যদি এখন EMI-ত ল'বলগীয়া হয়, এইটো আপোনাৰ 2 লাখমান দিলে ওলাই যাব, 2 লাখমান দিলে ওলাই যাব। ডিজেল ভেৰিয়েণ্ট, পেট্ৰলত আপুনি মাইলেজ নাপায়, এইটো 85 PS ডিজেল ভেৰিয়েণ্ট হয়। ইয়াৰ মাইলেজ আপুনি 22-23 লৈকে পাব, মাইলেজ ভাল। চেলেৰিও দেখাব পাৰে, মাৰুতি চুজুকি চেলেৰিও VXI মডেল হয়, এইটো আপোনাৰ পেট্ৰল ভেৰিয়েণ্টৰ, 2021 মডেল আপোনাৰ, 21 মডেল, 42,000 চলিছে, ফাৰ্ষ্ট অনাৰ গাড়ী হয়। ইয়াত আপোনাৰ আমাৰ আস্কিং আছে 480, কাষ্টমাৰে ৰিফাইনেন্স কৰিব বিচাৰিলে 150-160 ডাউন পে'মেণ্ট দিয়ক, বাকীখিনি আমি ৰিফাইনেন্স কৰাই দিম। মিটাৰ টেম্পাৰিং নাই দাদা, যোনটো গাড়ী যিমান মিটাৰ কৈ আছোঁ জেনুইন পাব, কোনো ধৰণৰ মিটাৰ, কাষ্টমাৰে হিষ্ট্ৰী চেক কৰাই ল'ব পাৰে, আমাৰ কোনো ধৰণৰ আপত্তি নাই। আপুনি হয় এইটো আপোনাৰ পেপাৰ লিখি দিয়া হ'ব, মিটাৰৰ গেৰাণ্টি পাই যাব। এইটো আপোনাৰ নেক্সট আছে আপোনাৰ ৰেনাল্ড কুইড 2020 মডেল, এইটো একদম ফাৰ্ষ্ট টপ মডেল হয় কুইডৰ ভিতৰত। এইখনটো আপোনাৰ 1 লিটাৰ ইঞ্জিন, 1000 CC হয়। ইয়াত আপুনি এয়াৰবেগ ডুৱেল আহিব, আপোনাৰ টাচ স্ক্ৰীণ পাব, লগতে কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাব, কি কয় বেক ৱাইপাৰো ইয়াত আপোনাৰ কোম্পানী ফিটেড পাই যাব। ইয়াৰ আস্কিং আছে আপোনাৰ 390 আস্কিং আছে, ৰিফাইনেন্স কৰিব বিচাৰিলে 130-150 ভিতৰত ডাউন পে'মেণ্ট দিয়ক, আমি ৰিফাইনেন্স কৰাই দিব পাৰিম। এইটো ৰানিং অনলি 1,20,000 দিলে লৈ যাব পাৰিব। অনলি 22,000 চলিছে, স্পেয়াৰ টায়াৰ আন্টাচ হৈ আছে, একদম জেনুইন শ্ব'ৰুম কণ্ডিশ্যন গাড়ী। নেক্সট আপুনি মাৰুতি চুজুকি চিয়াজ দেখাওক, এইটো আপোনাৰ 2016 মডেল চিয়াজ হয়। ইয়াৰ ৰানিং হয় 2016 মডেল চিয়াজ, ইয়াৰ ৰানিং হৈছে আপোনাৰ 62,000, কমপ্লিট অৰিজিনেল পেণ্ট আছে, পেট্ৰল ভেৰিয়েণ্টৰ চিয়াজ হয়। এইখনত আপুনি এ বি এছ, এয়াৰবেগ গোটেইখিনি পাই আছে, আপোনাৰ লাক্সাৰী গাড়ী হয় এইখন আপোনাৰ, দেখাটো অলপ দীঘল হয়, প্ৰিমিয়াম গাড়ী, মানে লুকিংটো বহুত প্ৰিমিয়াম, চেডান গাড়ী হয়, বহুত দীঘল গাড়ী। ইয়াৰ আস্কিং আছে আপোনাৰ 515,000 আছে। ইয়াত আপোনাৰ নেগচিয়েশ্যন হৈ যাব কিবা এটা, পেট্ৰল ভেৰিয়েণ্টৰ হয়, ইয়াতো ৰিফাইনেন্স এভেইলেবল আছে, 160-170 ডাউন পে'মেণ্ট দিলে গাড়ী ওলাই যাব, ডিস্কাউণ্ট পাই যাব। নেক্সট কি দেখাব? নেক্সট আপুনি স্কৰপিঅ' দেখাওক, স্কৰপিঅ' আপোনাৰ 2016 মডেল, S4+ মডেলটো হয়। এইখনত ফিচাৰ্ছ আপুনি গোটেইখিনি পাব, এ বি এছ, এয়াৰবেগ, আপোনাৰ টাচ স্ক্ৰীণ লাগি আছে বেক কেমেৰাৰ সৈতে, আপোনাৰ ছিট কাভাৰ নতুন লাগি আছে। ইয়াৰ আমাৰ আস্কিংটো আছে 8,80,000 আমাৰ ৰানিংটো 72,000 হৈছে, 72,000 ৰানিং হৈছে, ফাৰ্ষ্ট অনাৰ গাড়ী হয়, ফাৰ্ষ্ট অনাৰ, টায়াৰো ধুনীয়া হৈ আছে আপোনাৰ। এইখনতো ৰিফাইনেন্স এভেইলেবল আছে, 2.5 লাখ টকা ডাউন পে'মেণ্ট দিলে স্কৰপিঅ' লৈ যাব পাৰিব। নেক্সট আপুনি গ্ৰেনাইটেন দেখাব পাৰে, গ্ৰেনাইটেন স্পৰ্টছ 2000, গ্ৰেনাইটেন স্পৰ্টছ আপোনাৰ নিউ গ্ৰেনাইটেন, নিউজটো চলাই নাই আপোনাৰ, গ্ৰেনাইটেন এখন চলাই বহুত স্মুথ আছে। ইয়াৰ আস্কিং আছে আপোনাৰ 365
2014 মডেল ফাস্ট ওনার গাড়ি হয় 80 প্লাস রানিং আছে আপনার ইয়াত ফিচারস আপুনি পুশ বাটন স্টার্ট পাবো ফোর পাওয়ার উইন্ডো পাবো সাইড মিরর অ্যাডজাস্টার পাই যাবো প্লাস আপনার কোম্পানি ফিটেড মিউজিক সিস্টেম আহিব গুটেখিনি ফিচারস অ্যাভেলেবল আছে কমপ্লিট ফিচারস অ্যাভেলেবল আছে অরিজিনাল পেইন্ট আছে অরিজিনাল পেইন্ট আছে আপনার বাম্পার সম্পর খুরু খুরা স্ক্র্যাচ থাকে কিনি আমি টাচ আপ করা বাকি বডি কমপ্লিট অরিজিনাল পেইন্ট আছে হয় আপনাকে নিজে আহি পলে নিজে চাই মেলি লৈ হয় ভেরিফাই করিব পারে পছন্দ ভেরিফাই করি পিছত লৈ যাব পারে নেক্সট আপনি ডাটসন গো দেখাও পারে 2020 এখন 2020 নিউ মডেল টু হয় আপনার এটো আপনার রানিং টু 33-34,000 হইছে হয় এটো ফার্স্ট টপ মডেল হয় ডাটসন গো ইয়াতো আপনি টাচ স্ক্রিন পাই যাব ফোর পাওয়ার উইন্ডো পাবো এয়ারব্যাগ এবিএস গুটেখিনি পাই যাব এখানে আপনার আস্কিং প্রাইস কিমান রাখিছে কি হল এখন আস্কিং আছে আপনার 385 আস্কিং আছে কাস্টমার আহক অন টেবল আমি যিমান পারো নেগোসিয়েশন করে দিম এখনোতো রিফাইন্যান্স অ্যাভেলেবল আছে 1.5 লাখ টাকা 130-140 যিমান পারে কাস্টমারে দিয়ক বাকিখিনি আমি 4 বছরলৈকে 3 বছরলৈকে যিমান লোন লাগে করাই দিব পারিম বহুতে কব 2017 গাড়ি আপনার 19,000 কেনেকে চলিছে লিখিত পাব অন রেকর্ড আপনি চেক করাব পারিব আমি মিটার চেক করু আছে গুটেখিনি কোনো ধরনের টেম্পারিং নাই 19,000 চলিছে হয় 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 এটো তো আপনার স্পেয়ার টায়ারও আনটাচ হয়ে আছে চারিটা টায়ার গাড়ির লগর টায়ার আছে 5 নম্বর টায়ারটো আপনার ইউজে হওয়া নাই আর রেডিগো এটো আপনার ফার্স্ট টপ মডেলটো হয় একদম টপ মডেল টপ মডেলটো কালার ধুনিয়া হয়েছে একদম কালারটো ধুনিয়া আছে শোরুম কন্ডিশন আছে মহিন্দ্রা কেউবি 100 হয় এটো আপনার 2016 মডেল এখনের প্রাইস আছে আপনার 365 আমার আস্কিং আছে কাস্টমার অন টেবল আহিলে আমি কিবা একটা ডিসকাউন্ট করে দিম এখনতো আপনার রিফাইন্যান্স অ্যাভেলেবল আছে 130 মান দিলে আপনি এখন উলাই যাব 1,30,000 টাকা দিলে আপনি এখন লৈ যাব পারিব তো আজি ভিডিওটো ইমানখিনিতে সামৰণি মোৰ আপোনাক দেখিলে যে কোনখন গাড়ী কিমানখিনি প্ৰাইজত আছে তাৰ বাবে আপোনাক আহিব লাগে আসাম মটৰছলৈ স্ক্ৰিনত নাম্বাৰ দিয়া হৈ আছে আপোনাক কণ্টেক্ট কৰক আপোনাক ডিস্কাউণ্ট হৈ যাব আৰু যদি কিবা ধৰক জানিবলগীয়া থাকে তেন্তে স্ক্ৰিনত দিয়া নম্বৰত আপুনি কল কৰিব পাৰে আৰু দাদাৰ লগত কথা পাতিব দাদাই আপোনাক ভালকৈ বুজাই দিব তো যদি ভিডিঅ' চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তো আজিলৈ ইমানেই ধন্যবাদ